মানাহ ৰাষ্ট্ৰীয় উদ্যানত অঘটন পৰ্যটকৰ বাহনত আক্ৰমণ এবাৰ এটা বন্য হস্তীৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ বাহপাৰী ৰেঞ্জত পৰ্যটকৰ বাহনলৈ সুছা প্ৰকাণ্ড বনৰীয়া হাতীৰ বাহনখনৰ চালক তথা গাইডৰ তৎপৰতাত কথমপি প্ৰাণ ৰক্ষা পৰ্যটকৰ দলটোৰ উল্লেখ কিছুদিন পূৰ্বে এটা প্ৰকাণ্ড গৰে পৰ্যটকৰ বাহন বগৰাই দিয়াৰ ফলত আহত হৈছিল ধুবুৰীৰ পৰা অহা এটা পৰ্যটকৰ দল আৰু সেই ঘটনাটোৰ চাঞ্চল্য মাৰ নৌযাওঁতেই এবাৰ বনৰীয়া হাতীয়ে এইদৰে পৰ্যটকৰ বাহনলৈ চোঁচা লোৱাৰ দৃশ্য দেখিবলৈ পোৱা গ'ল বাঁহবাৰী ৰেঞ্জত আমি আপোনালোকক দেখুৱাইছোঁ ইয়াৰ প্ৰকাণ্ড বন্য হস্তীটোৱে এইদৰে খেদি আহিছিল সেই পৰ্যটকৰ বাহনখনলৈ অৱশ্যে চালক আৰু যিজন গাইড আছিল সেই গাইডজনৰ তৎপৰতাত সম্ভাৱ্য বিপদৰ পৰা ৰক্ষা পৰে পৰ্যটকৰ দলটো